আনন্দ এবা মনোকৰ কাৰণে সৌভাগ্য বুলি ক'ব লাগিব কাৰণ কি এতিয়া লৈকে আমাৰ মহাবিদ্যালয়ৰ মহাবিদ্যালয়ৰ সংগীত আছে কিন্তু কোনো বিভাগৰ বিভাগীয় সংগীত নাই আৰু হেতু আজিৰ দিনটোত আমি আমাৰ বিভাগৰ পৰা আৰম্ভ কৰিব পাৰিছোঁ যেটো সঁচাকৈ আমাৰ কাৰণে এটা গৌৰৱৰ কথা আৰু এই ক্ষেত্ৰত বিশেষভাৱে গৌৰৱৰ অংশীদাৰ আমাৰ বিভাগৰ আমাৰ সহকৰ্মী ডক্টৰ হিমন্ত প্ৰতিম বৰগোহাঁই গতিকে ছাৰলৈ তোমালোকে এটা জোৰে হাত চাপৰি দিব লাগে এই ক্ষেত্ৰত কাৰণ ছাৰৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাৰ ফলশ্ৰুতিতে আজিৰ দিনটোত আমি তোমালোকক থিয় কৰাই এটা সমগ্ৰ সংগীত বিভাগীয়ভাৱে গোৱাৰ প্ৰস্তুতি কৰিব পাৰিলোঁ গতিকে সেইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা আৰু আজিৰ দিনটোৰ কাৰণে আমাৰ বিভাগৰ যিটো ইতিহাস ভৱিষ্যতলৈ এই দিনটো নিশ্চয়কৈ সেইকাৰণে আৰু বেছি বিশেষ হৈ থাকিব কাৰণ আজিৰ দিনটোতে আমাৰ সেই কৰ্মৰ আৰম্ভণি ঘটিছে গতিকে সেই যিটো গীত আমাৰ কোনো কোনো লাগিয়ে আছে হয় নহয় আমি যদিও প্ৰেক্টিচত শুনি আছোঁ অলপ অলপকৈ শুনিছোঁ অকণমান কিবা কিবি শুনিবলৈ পাইছোঁ কিন্তু আনুষ্ঠানিকভাৱে আমি এই মুহূৰ্তটোৰ অংশীদাৰসকলে খুবেই মন গৈ আছে গতিকে আমাৰ এই গীতটিৰে আমাৰ অনুষ্ঠানটোৰ আৰম্ভণি হ'ব আৰু আমাৰ এই গীতটোত অংশগ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীসকলক আমি তেওঁলোকৰ গীত পৰিৱেশন কৰিবলৈ আহ্বান জনাইছোঁ আৰু ধুনীয়াকৈ পৰিৱেশন কৰিবা ভাল লাগিব thank you.
অকমান ভিডিও এটা কৰিছো দেই সবকে তো মনত থাকিব ন প্রিয়ঙ্কা হত রিকি হত হ্যালো কেনবা লাগিলে ভাল লাগিলে হ আমাৰ দিগন্ত ককাইৰ নমস্কাৰ ব্লগ এটা আছে নমস্কাৰ দিয়ক নবীন বৰ্ত বজলাহি ভাল লাগিলে নে ভাল লাগিলে সচ্চনজ দিবা মজা এ আমাৰ ৰূপেখা লাগিলে ঠিক আছে